লাহে লাহে উন্নত হৈছে বান পৰিস্থিতি। ধাৰাসাৰ বৰষুণৰ অন্ত পৰিছে, ওলাইছে ৰ'দ। ঠায়ে ঠায়ে পানী শুকাবলৈ লৈছে যদিও বানপীড়িত অঞ্চলসমূহত নানান সমস্যাই দেখা দিছে। জলস্তৰহে কমিছে কিন্তু এতিয়াও সম্পূৰ্ণৰূপে পানী শুকোৱা নাই। মৰাণৰ খোৱাং সমষ্টিৰ বহুকেইখন গাঁৱত বান পৰিস্থিতি ভাললৈ আহিছে, কিন্তু গাঁওবাসী এতিয়াও মথাউৰিতে আশ্ৰয় লৈ আছে। মৰাণৰ দলনিকুৰ গাঁৱত পানী সোমাইছিল বুঢ়ীদিহিং নৈৰ মথাউৰি ছিগি, আৰু তাৰ পাছৰ পৰা আশ্ৰয় শিবিৰত থকা লোকসকলে আজিলৈকে নাপালে পৰ্যাপ্ত বান সাহায্য। কাৱৈমাৰীটো গৰৈমাৰী এই গোটেই মানুহখিনি মানে এনেকুৱা এটা অৱস্থা হৈছে, তেওঁলোকে এগিলাচ পানীৰ কাৰণে হাহাকাৰ কৰিব লগা হৈছে। সকলো সংগঠনৰ ৰাইজক এটাই অনুৰোধ কৰিছোঁ যাতে আমাৰ ৰিং বান্ধটো খুব সোনকালে মানে মেৰামতি কৰি দিয়ক, আৰু আমি কৃষিজীৱী মানুহ আৰু যাতে দ্বিতীয়বাৰ সকলোৱে যাতে এনেকুৱা কষ্টৰ সন্মুখীন নহয়, আৰু ভৱিষ্যতলৈ আপোনালোকক এটাই অনুৰোধ কৰিছোঁ, আমি নোৱাৰা কামটো, চৰকাৰে নোৱাৰা কামটো আপোনালোকে দাবীদাৰ হৈ লওক, এই ৰাস্তাটোৰ কাৰণে আপোনালোকে মাত মাতক আৰু সোনকালে, অতি সোনকালে আপোনালোকে কামখিনি কৰাই নিয়ক। তিয়কৰ জাজিমুখত চাপৰিত সংকটত পৰিছে পশুপালকসকল। বানৰ পাছতে অচিন ৰোগত আক্ৰান্ত হৈছে শ পশুধন, হঠাৎ গাৰ ছাল ছিগিছে পশুধনসমূহৰ। দুই তিনিদিনৰ পাছতেই মৃত্যুমুখত পৰিছে বহু পশুধন, কিন্তু পশু চিকিৎসা বিভাগে লোৱা নাই এতিয়ালৈকে কোনো ধৰণৰ ব্যৱস্থা। উল্লেখ্য যে বানতো উঠি গ'ল শ শ পশুধন। বেমাৰত মহামাৰীয়া ৰোগত মৃত্যুমুখত বাৰে বাৰে পৰে। এইবুলি এই বছৰটোৰ ভিতৰত মোৰ সাতটা গৰু মৰিছে। সাতটা গৰু যদি এঘৰ মানুহ মৰে, গৰু থাকে কেইটা, তাক চিন্তা কৰিব লাগিব। এতিয়া যিটো বানপানী আহিলে বহুত মৌ উটি গুচি গ'ল, আৰু কত মৰিছে, কত গৰু মৰিছে তাৰ ঠিকনা নাই। গতিকেলৈ আজিলৈকে কোনো আমাক চিকিৎসক নাই অহা। উত্তৰ গুৱাহাটীতো বানপীড়িতৰ মাজত হাহাকাৰ পৰিস্থিতি। ৰংমহলত বানাক্ৰান্ত হৈ নদীৰ খোলা পানী খাই জীৱন পাৰ কৰিবলগীয়া হৈছে। এসাঁজ খালে আন এসাঁজ খাবলৈ চিন্তা কৰিবলগীয়া পৰিস্থিতি হৈছে। এতিয়াও উত্তৰ গুৱাহাটীৰ ৰংমহলত মথাউৰিত আশ্ৰয় লৈ আছে ষোল্লটাকৈ কৃষক পৰিয়ালে। খেতি কৰি উপাৰ্জন কৰা পৰিয়ালকেইটাৰ সকলো বানত উটি যোৱাৰ পাছত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে। ইফালে চৰকাৰে যোগান ধৰা চাউল দাইল আদি সাহাৰ্য সামগ্ৰী লেঙাৰ গাঁও প্ৰধানে আত্মসাত কৰাৰো অভিযোগ আহিছে। একো পোৱা নাই, আমি তিৰপালৰ কথা কৈছিলোঁ, তেওঁ গাঁওবুঢ়া আমাৰ লেঙা গাঁওবুঢ়া যেতিয়া সহযোগ দিছিল তেতিয়া আমি কৈছিলোঁ কি আমাৰ নহ'লে তিৰপাল সলতা দিয়ক। তাৰপিছত গৰু ছাগলী বহুত হাহাকাৰ। পানী ক'ৰ পৰা এতিয়া খায়? পানী সেই নদী পানী আৰু খাই আছোঁ, কিন্তু উপায় নাই, এতিয়া চৰ্দি কাঁহ চবৰে হৈছে। ধুবুৰীৰ বিলাসীপাৰাত বানাক্ৰান্তৰ মাজত দুৰ্দশাৰ অন্ত নাই। বান কমিছে যদিও পানীয়ে তছনছ কৰিলে শ শ বিঘা মৰাপাতৰ খেতি। শ শ বিঘা মৰাপাত খেতি নষ্ট কৰাৰ পাছতে অধিকাংশ কৃষকৰে পানীত হাঁহ নচৰা অৱস্থা হৈছে। তাৰ মাজতে বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰে প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমলে। বানপীড়িতৰ মাজত সাহায্য বিতৰণ কৰে আজমলে। শোণিতপুৰৰ বৰচলাত পানী কমিছে। বৰচলাৰ 2 নং বচা শিমলুৰ বান পৰিস্থিতি লাহে লাহে ভাললৈ আহিছে, কিন্তু বহু অঞ্চল এতিয়াও পানীৰ তলতেই আছে। বিগত 10 দিন ধৰি জলবন্দী হৈ থকা লোকসকলৰ নাজল নাথল অৱস্থা হৈছে। ইফালে বান সাহাৰ্যৰ নামত আশ্ৰয় শিবিৰত থকা লোকসকলক জিলা প্ৰশাসনে খুটাকৰি এটাও নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে। এই অঞ্চলত ৰিলিফ পোৱা আমি দেখা নাই, কোনেও ৰিলিফ পোৱা নাই। যদিও অলপ চলপ কুৰা চুৰা দিছে বা চাপৰ দিছে, কেইজনমান দালালে বগাই ল'লে গোটেই মানুহে পোৱা নাই। গৰুৰ খাদ্যবিলাক চবেই পোৱা নাই, কিছুমান দালালে বগাই লৈছে, চবেই পোৱা নাই। মানুহৰ খাদ্য একো পোৱা নাই। গহপুৰত বানাক্ৰান্তৰ মাজত সাহাৰ্য প্ৰদান কৰিলে নন্দেশ্বৰ শইকীয়া নামৰ এজন ব্যক্তিয়ে। দক্ষিণাঞ্চলৰ তলতলি অঞ্চলত প্ৰায় 60টা পৰিয়ালক বিতৰণ কৰে লঘু আহাৰ। সমান্তৰালকৈ গছপুলিও বিতৰণ কৰে বানাক্ৰান্তৰ মাজত। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।